নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু ফ্ৰেণ্ডছ, মন কৰিছেনে কাণত চাওকচোন আৰু ডিঙিত এই জুৱেলাৰী মই নিজে কৰা আৰু আপোনালোকক দেখুৱাইছোঁ আগৰ এটা ভিডিঅ'ত কি ধৰণে মই এই জুৱেলাৰীসমূহ সহজ পদ্ধতিৰে বনাই আপোনালোকৰ ওচৰলৈ লৈ আহিছিলোঁ। আৰু এই চাওকচোন মই পিন্ধিছোঁ কাপোৰৰ লগত মিলাকৈ। এই ধৰণে আপোনালোকেও বনাই পিন্ধিব পাৰিব। আৰু কেনেকুৱা লাগিছে নাজানো, তথাপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি দ্বিতীয় পাৰ্টটোলৈ আগবঢ়োৱা হওকচোন। ফ্ৰেণ্ডছ, মোৰ আগৰটো ভিডিঅ'ত আপোনালোকে দেখিছে কি ধৰণে মই ঘৰতে ধুনীয়া ধুনীয়া লকেট, ইয়াৰৰিংছ, জুৱেলাৰীসমূহ বনাইছিলোঁ। আৰু আজিও আপোনালোকক তাৰে আধা অংশ দ্বিতীয় পাৰ্টটো লৈ আহিছোঁ। আগতেও মই দেখুৱাইছিলোঁ জুৱেলাৰীসমূহৰ ভিডিঅ', কিন্তু যোৱাকালিৰ যিটো ভিডিঅ' আছিল সেই ভিডিঅ'টোত মই কেইটামান কৌশল দিছিলোঁ যাতে অতি সহজতে সেই ট্ৰিপকেইটা লৈ পেলাই সোনকালে প্ৰতিজন মানুহে যাৰ আগ্ৰহ আছে তেওঁলোকে সোনকালে সহজতে ধুনীয়াকৈ জুৱেলাৰীসমূহ নিয়াৰিকৈ বনাব পাৰে। তাৰে কেইটামান ট্ৰিক লৈহে আচলতে যোৱাকালিৰ ভিডিঅ'টো দিছিলোঁ। তাৰে আধা অংশ দিলোঁ, এয়া আপোনালোকে দেখিছে। আৰু বাকী অংশখিনি আজি দিম। ইয়াতে বৰ বিশেষ দীঘলীয়া নকৰোঁ। যোৱাকালিৰ যিটো আছিলে ক্লেসমূহৰ ব্যৱহাৰ বা ক্লেসমূহ কেনেকুৱা তাৰ বিষয়ে অকণমান কৈ দিছিলোঁ। আৰু যিসকলে চোৱা নাই সেই ভিডিঅ'টো চাই ল'ব। আৰু আজি সেই বিষয়ে বিশেষকৈ নাথাকোঁ। আজি তাৰ আধা অংশ লকেটসমূহৰ কেনেকৈ ডিজাইন কৰিলোঁ, কি ৰং দিলোঁ তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই থাককচোন। স্ক্ৰিপ্ট দি হৈছে অকণমান নীলা নীলা দি দিলোঁ। আৰু ইয়াতে ইচ্ছা অনুসৰি আপোনালোকে পাথৰ লগাব পাৰিব। কেনেকৈ পাথৰ লগাওঁ চাই থাককচোন। ইয়াতে মই প্ৰথমতে সেউজীয়া পাথৰ কেনেকৈ দিম, এয়া মই সেউজীয়া পাথৰ লগাই দিলোঁ আঠাৰ সহায়ত। এয়া এটা বেলেগ এটা লুক চল। আপোনালোকে বিভিন্ন ধৰণৰ পাথৰ লগাব পাৰে। মই এনেকৈ দি দিলোঁ চিম্পলকৈ। আৰু কেনেকুৱা লাগিছে ভিডিঅ'টো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এনেকৈ বিভিন্ন ধৰণে আপোনালোকে ধুনীয়া ধুনীয়া ডিজাইন কৰি ঘৰতে আপোনালোকে হেণ্ডমেড জুৱেলাৰী বনাই ল'ব পাৰিব।
ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ। যিসকলে মোৰ ভিডিঅ' চাই আছে কিন্তু এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আগলৈ ভিডিঅ' দিবলৈ সঁহাৰি জনাব আৰু বেলটো টিপি থ'ব যাতে মোৰ আহিব লগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে সহজতে পাই যায়। আৰু এইখিনিতে কৈ থওঁ, বিহু আহি আছে, আপোনালোকলৈ আকৌ ঢোলবিৰি সৰু সৰু জাপিৰ কাণফুলি নিশ্চয় লৈ আহিম। আপোনালোকে মোৰ চেনেলটো আদৰ দিব, মৰম দিব বুলি আশা কৰিলোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, আজিলৈ আহোঁ। পুনৰ হাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। আৰু আপোনালোকে কমেণ্ট কৰি ক'বলৈ নাপাহৰিব আপোনালোকৰ জুৱেলাৰীসমূহ কেনেকুৱা লাগিল আৰু আপোনালোকক বিহুৰ বাবে